আপুনি দেখা এই দুজন সম্বন্ধত মাতৃপুত্ৰ। নাম নিশা বৰ্মন আৰু দীপক বৰ্মন। কিন্তু মাতৃপুত্ৰৰ কৰ্মকাণ্ডৰ কথা শুনিলে আপোনাৰ নাক কোচ খাব। এই মাতৃপুত্ৰৰ নেতৃত্বত মহানগৰীত সক্ৰিয় হৈছিল এটা মোবাইল চুৰিৰ গেং। এইটো মাষ্টাৰ মাইণ্ড গোভাই চুৰ ৰূপমালী, লগত সহযোগী হিচাপে থাকে এইটো ৰাহুল সূত্ৰধৰ। এই চাৰি চুৰে মহানগৰীৰ ভিন্ন প্ৰান্তত বহু লোকৰ পৰা থপিয়াই নিয়ে মোবাইল ফোন। চুৰি কাৰ্যত ব্যৱহাৰ কৰে এই দুখন চুৰি স্কুটি। মহানগৰীত মোবাইল চুৰি কৰাৰ পাছত তামোলপুৰত থকা নিশা বৰ্মনৰ হাতত জমা দিয়ে পুত্ৰ দীপকে। সেই চুৰি মোবাইলসমূহ এটা নিৰ্দিষ্ট দামত বিক্ৰী কৰি দিয়ে ৰাহুল দাস নামৰ এইটো ব্যৱসায়ী। দিছপুৰ আৰক্ষীৰ অভিযানত ধৃত ৰাহুল দাসৰ দোকানৰ পৰা জব্দ কৰে 49টা চুৰি মোবাইল। তামোলপুৰ আৰু গুৱাহাটীত অপাৰেশ্যন কৰি 5 জন মানুহক কৰায়ত্ব কৰা হয় আৰু তেওঁলোকক কৰায়ত্ব কৰাৰ পাছত 2খন স্কুটি ৰিকভাৰ হয় আৰু সেই স্কুটি দুখনৰ এখন স্কুটি গীতানগৰ থানা এলেকাৰ পৰা চুৰি হৈছিল আৰু এখন চুৰি হৈছিলে আপোনাৰ আমাৰ ভৰলু থানা এলেকাৰ পৰা চুৰি হৈছিলে আৰু লগতে 49টা মোবাইল আপোন ৰিকভাৰ কৰা হয়। ৰূপমালী নামৰ এজন ধৰা হৈছে আৰু দীপক বৰ্মন আৰু ৰাহুল সূত্ৰধৰ, তেওঁলোকে মেইনলি স্নেচাৰ হয় আৰু তেওঁলোকে এই বস্তুবিলাক নি কিনে আপোনাৰ তামোলপুৰৰ নিশা বৰ্মন নামৰ মহিলাগৰাকীক এগৰাকীক দিয়ে আৰু এই নিশা বৰ্মনে ৰাহুল দাস নামক তামোলপুৰৰে এজন ব্যৱসায়ী, তাৰ যাৰ মোবাইল দোকান আছে, তেখেতৰ দোকানত গৈ ডেলিভাৰ কৰে আৰু সেনেকৈয়ে বস্তুবিলাক তেওঁলোকে ডিছপ'জ অফ কৰি থাকে। আনহাতে বশিষ্ঠ আৰক্ষীৰ জালতো পৰিল চাৰি কুখ্যাত গাড়ী চোৰ। ভেটাপাৰাৰ বিদ্যামন্দিৰ পথৰ পৰা চুৰি হয় এখন বলেৰো পিক আপ বাহন। লগে লগে গাড়ীৰ গৰাকীয়ে অৱগত কৰে বশিষ্ঠ আৰক্ষীক। লগে লগে আৰক্ষীয়ে আৰম্ভ কৰিলে তদন্ত। সেই তদন্তৰ ভিত্তিত বৰপেটা আৰু ৰঙিয়াৰ পৰা গ্ৰেপ্তাৰ কৰে সোণামিয়া, তাহেৰ আলী, মাহেৰ আলী নামৰ তিনি চোৰক। লগতে গ্ৰেপ্তাৰ হ'ল চুৰি গাড়ীখন ক্ৰয় কৰা ৰঙিয়াৰ নুৰ ইছলামো। এনেদৰেই এটা দিনত মহানগৰ আৰক্ষীৰ জালত পৰিল 9টাকৈ দুৰ্ধৰ্ষ চোৰ। চোৰৰ বিৰুদ্ধে চলোৱা আৰক্ষীৰ এই প্ৰচেষ্টাৰ শলাগ লৈছে সকলোৱে। আগন্তুক দিনতো এনেধৰণৰ প্ৰচেষ্টা যাতে চলি থাকে তাৰেই সকলোৱে কামনা কৰিছে। বশিষ্ঠৰ পৰা উৎপলৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।